Hello, my dear students. Welcome. বহুত দিনৰ মত মাজতে বহুত দিন গেপ হৈ গ'ল বিভিন্ন কামত ব্যস্ত আছিলোঁ চৰকাৰী কিছুমান কাম আছিলে সেয়েহে মই দিব পৰা নাছিলোঁ তাৰ বাবে মোৰ পৰা ক্ষমা বিচাৰিছোঁ আৰু বহুতে মেছেজ কৰি আছে মই দিব পৰা নাই তথাপিও আজিৰ পৰা চেষ্টা কৰিম যে সঘনাই বা ডেইলি সপ্তাহে দুটা বা তিনিটা ভিডিঅ' আপলোড কৰিবলৈ তো আজি আমাৰ নেক্সট পাৰ্টটো যোনটো মেবি লাষ্ট ছেকেণ্ড হ'ব আৰু তাৰপিছত লাষ্ট পাৰ্টটা হ'ব এই চেপ্টাৰটো পাৰ্টিশ্যন অফ বেংগল আমি পঢ়ি আছিলোঁ বহুতে নেক্সট পাৰ্ট কৈ আছিলে তো আজি এইডোখৰ পৰা আছে আমি ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো ব'লা অ'কে চ' লাইন বাই লাইন যাম মই চেষ্টা কৰিম প্ৰতিটো বস্তু ভালকৈ বুজাবলৈ আৰু যদি কোনোবাই এইডোখৰ পৰা ডাইৰেক্টলি ভিডিঅ'টো চাইছে বুজি নাপাব আগৰ ভিডিঅ'কেইটা চাই ল'ব লাগিব আগৰ পাৰ্টখিনি চাই ল'ব লাগিব তেতিয়াহে বুজি পাব চ' মই এইডোখৰ পৰা যোনখিনিয়ে অলৰেডি চালে তেওঁলোকে ভালকৈ বুজি পাব আৰু মই চেষ্টা কৰিম প্ৰতিটো বস্তু আকৌ ধুনীয়াকৈ এক্সপ্লেইন কৰিবলৈ মই বাইলেংগুৱেল ব্যৱহাৰ কৰিম দ্যাট মিন্স আই উইল ইউজ ইংলিছ এজ ৱেল এজ আছামিজ এণ্ড ছামটাইমছ হিন্দী টু মেক আণ্ডাৰষ্টেণ্ড এভৰিবডি অ'কে বিকজ কি হয় কিছুমান ল'ৰা ছোৱালী অসমীয়া মিডিয়ামত সেবাত যদিও পঢ়ি আছে তথাপিও তেওঁলোকৰ মাদাৰ টাংটো অসমীয়া নহ'ব পাৰে তো তেওঁলোকৰ কাৰণেও যাতে তেওঁলোকে বুজি পায় মই বাইলিংগুৱেলটো ব্যৱহাৰ কৰিম অ'কে লৰ্ড মিণ্টু became the Viceroy of India after Lord Curzon and his declaration on 13 April 1906 indicates some special political gains to the Muslim citizen. So, এইডোখৰতে মই এটা কথা কৈ লওঁ লৰ্ড কাৰ্জনৰ পিছত লৰ্ড মিণ্টু তেওঁ ভাইচৰয় হ'ল ভাইচৰয় যোনটো ষ্টেটাছ বা ভাইচৰয় যোনটো পদ দ্য পোষ্ট ভাইচৰয় কোনোবাই যদি গম নাপায় মই কৈ দিওঁ ভাইচৰয় is a person who rule India on behalf of British king or queen. তাৰমানে ভাইচৰয় এনেকুৱা এজন মানুহ যোনজনে ইণ্ডিয়াত ৰুল কৰিছিলে on behalf of whom? On behalf of British king or queen. That means he will abide by the rules and regulation and abide by the what you can say constitution of British and he have to follow the British king and queen. আৰু তেওঁ ইণ্ডিয়াত ৰুল কৰি আছিলে কিন্তু তেওঁ ব্ৰিটিছৰ এজন প্ৰতিনিধিত্ব that means he is a representative of British king or queen who was working in India that post is called viceroy at that point of time আৰু সেই সময়ত সেই পদটোক viceroy বুলি কয় so after Lord Curzon Lord Minto became the viceroy of India after Lord Curzon and his declaration on 13 April 1906 indicates some political gains to the Muslim citizen যিহেতু মই আগৰ পাৰ্টকেইটা কোনোবাই চাইছে যদি গম পাবা যে Lord Curzone ডিভাইড এণ্ড ৰুল ক্ৰিয়েট কৰিব চেষ্টা কৰি আছিলে পাৰ্টিশ্যন অফ বেংগল ক্ৰিয়েট কৰিব চেষ্টা কৰি আছিলে আৰু সেইকাৰণে কিছুমান লৰ্ড কাৰ্জনে মুছলিমছক কিছুমান তাৰমানে প্ৰলোভন দিছিলে ডেট মিনছ হি হেড গিভেন চাম হোৱাট ইউ কেন চে some kind of what you can say dignity some kind of extra privilege to the Muslims so that there will be a division between Hindu and Muslim hetu create koribole Lord Curzone chesta kori asle tapsor Lord Minto jonjon viceroy hol after Lord Curzon teu kisuman তাৰমানে ষ্টেপছ ল'লে অ'কে যাতে মুছলিম প্ৰেচিডেণ্টক কিছুমান পলিটিকেল গেইনছ দিব পাৰে তাৰ কিছুমান পলিটিকেল প্ৰফিট দিব পাৰে আৰু সি তেনেকৈ ধৰণে তেওঁৰ কাৰণে কাম কৰিছে মুছলিম চিটিজেন্সৰ কাৰণে কাম কৰিছিলে যাতে মুছলিম চিটিজেন্সক এইটো বুজোৱা যায় যে হিন্দু তলত তোমালোকে থাকি লাভ নাই তোমালোকে পাৰ্টিশ্যন হ'ব লাগে আৰু মুছলিমছ আৰু হিন্দু কেতিয়াও একে হ'ব নোৱাৰে সেইটো ডিভাইড এণ্ড ৰুল পলিচি ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰি আছিলে লৰ্ড মিণ্টু এজ ৱেল এজ লৰ্ড মিণ্টু লৰ্ড কাৰ্জনে অ'কে So he made an official declaration of rules of administrative reform. Okay. So Lord Minto ki kore kisuman declaration teo nije dise rules of administrative reform tame kisuman reformation anise change reformation mane ki change kisuman change anise au change bu administrative changes tamane kam kajok loi kisuman administrative work loi kisuman changes anisile aru heikhini kotha hi declare korisile so after this declaration, a section of Muslim leaders were united to discuss on how the interests of Muslims would be protected in proposed reform rules. Orthad eto ki koise what does its ki kobo bisaise je tetia declaration khini dia bisot je Lord Minto eneke kisman declaration by administrative changes korise tetia Muslim leader who unite hoy ekelogote ahi কেনেকৈ মুছলিমৰ ইণ্টাৰেষ্টখিনি ফুলফিল কৰিব পাৰে ইণ্টাৰেষ্ট মানে মুছলিমৰ গ'লছখিনি মুছলিমৰ ডিমাণ্ডছখিনি ফুলফিল কৰিব পাৰে আৰু কেনেধৰণে তাৰমানে এই যোনবোৰ ডিমাণ্ডছ আছে সেইখিনি তাৰমানে আহিবলগীয়া টাইমত তেওঁলোকে নিজেই কি কয় তাৰ লাভটো উঠাব পাৰে সেইকাৰণে তেওঁলোকে কিছুমান তাৰমানে মিটিং কৰিছিলে বা কিছুমান ডিছকাশ্যন কৰিছিলে মুছলিমছ লিডাৰ্ছ হৈ
আৰু যাতে এই ৰিফৰ্মেশ্যনবোৰ জল্দিছে জল্দি আনিব পাৰে বা শীঘ্ৰে তাৰমানে কি কয় শীঘ্ৰে তাৰমানে এনেক্ট কৰিব পাৰে শীঘ্ৰে লাগু কৰিব পাৰে তো তাৰ কাৰণে তাৰমানে তেওঁলোকে মিটিং বা তেওঁলোকে ডিছকাশ্যন ষ্টাৰ্ট কৰিছিলে discussion with William Arbol, the principal of Aligarh College, they prepared a petition. Okay. প্ৰথম ডিছকাশ্যন কাৰ লগত কৰিছিলে প্ৰিন্সিপাল অফ আলিগড় কলেজৰ প্ৰিন্সিপাল যোনজন আছিলে উইলিয়াম আৰবল তেওঁৰ লগত ডিছকাশ্যনত বহিছিলে আৰু এখন পেটিশ্যন মানে কি এখন নৰ্মেলি ক'বলৈ গ'লে এখন ডকুমেণ্ট য'ত তাৰমানে ডিমাণ্ডছখিনি থাকে আৰু সেইখিনি তাৰমানে লিখা গৈছিলে আৰু তেওঁক সেইটো দিয়া গৈছিলে আৰু কি ডিমাণ্ড কৰিছিলে they demanded a separate electorate for the Muslim in the proposed reform. প্ৰথমটো যোনটো ডিমাণ্ড তেওঁলোকৰ মুছলিম লিডাৰ্ছখিনি প্ৰথমটো ডিমাণ্ড আছিলে সেইটো কি কৈছিলে মনত ৰাখিবা সেইটো হ'ল ছেপাৰেট ইলেক্টৰেট মানে কি মই বুজাই দিছোঁ ছেপাৰেট ইলেক্টৰেট মানে বুলি ক'লে ছাপ'জ আজিৰ দিনত যেতিয়া ইলেকশ্যন হয় আজি ইলেকশ্যন হ'লে তোমালোকে হিন্দু আৰু মুছলিমে একেলগতে ভোটটো দিয়ে হিন্দুৱেও মুছলিম লিডাৰ এজনক ভোট দিব পাৰে বা মুছলিম লিডাৰ এজনে মুছলিম মানুহখিনিয়ে হিন্দু লিডাৰ এজনকো ভোট দিব পাৰে কোনো ছেপাৰেট ইলেক্টৰেট নাই কিন্তু ছেপাৰেট ইলেক্টৰেট মানে এইটো বুজায় যে মুছলিম উড ভোট অনলি ফৰ মুছলিম কেণ্ডিডেট এণ্ড হিন্দুজ উড ভোট অনলি ফৰ হিন্দুজ কেণ্ডিডেট অৰ্থাৎ তাৰমানে মুছলিমে অকল মুছলিম কেণ্ডিডেটৰ কাৰণে ভোট কৰিব আৰু হিন্দুজে হিন্দু কেণ্ডিডেটৰ কাৰণে ভোট কৰিব চ' তেনেধৰণে ছেপাৰেট ইলেক্টৰেট বিচাৰি আছিলে মুছলিমে বিচাৰিছিলে যে আমাৰ লিডাৰক অকল আমি যি ভোট দি আমি জিকাই পঠাম So that was the first demand. Okay, on 1st October 1906, under the leadership of Aga Khan, a representative group consisting of 35 members submitted the petition to Lord Minto at Simla. Aru, a petition to bar junkhini demand asle petition or junkhini demands likha gosle. A demand kini এটা ৰিপ্ৰেজেণ্টেটিভ গ্ৰুপ গৈ তাৰমানে ৰিপ্ৰেজেণ্টেটিভ মানে তেওঁ লগ কৰিবলৈ গৈ লৰ্ড মিণ্টু কোন আছিলে ভাইচৰয়ক লগ কৰিবলৈ গৈছিলে 35 মেম্বাৰ্ছ গৈছিলে আৰু 35 মুছলিম লীগৰ বা মুছলিম লিডাৰ্ছ গৈছিলে তেওঁলোকে লৰ্ড মিণ্টুক লগ ধৰিছিলে চিমলাত অ'কে এণ্ড দে হেড প্ৰেজেণ্টেড দেয়াৰ পেটিশ্যন দেয়াৰ টু লৰ্ড মিণ্টু এট চিমলা okay and where the first demand was for separate electorate they need a separate electorate okay separate electorate means I have already explained this what is separate electorate refers to that Muslim would vote only for the Muslim candidate and Hindus would vote only for the Hindus candidate so that is what separate electorate refers okay so the viceroy assured them that the demands would be considered in such a favorable environment of royal grace they deeply involved in the bringing dream into reality okay viceroy যেহেতু viceroy বিচাৰি আছিল যে হিন্দু আৰু মুছলিমৰ মাজত কেনেকৈ ডিভিজন আনিব পাৰে তো তেওঁলোকে viceroy পজিটিভলি ৰিপ্লাই দিলে যে এইখিনি কথা ওপৰত তেওঁলোকে আলোচনা কৰিব আৰু হয়তো তেওঁলোকৰ ডিমাণ্ডছখিনি ফুলফিল হ'ব so that is the first paragraph হয়তো তোমালোকে বুজি পাইছা so next On 30 December 1906, some educated Muslim leaders attended a meeting at Dhaka. Okay, 30 December 1906. There 13 April 1906 opera, 1st October 1906, তাৰপিছত 30 December 1906. এই ডেটবোৰ মনত ৰাখিবা ক'ত কেতিয়া কি হৈ আছে। তো 30 December 1906 কি হ'ল কিছুমান এডুকেটেড মুছলিম লিডাৰ্ছ মিটিং এখনত লগ হ'ল আৰু এই মিটিংখন হৈছিলে ঢাকা আজিৰ দিনত ঢাকা কৈছে বাংলাদেশ ইট ইজ দ্য কেপিটেল অফ বাংলাদেশ অ'কে চ' ঢাকা তেতিয়া যিহেতু পাৰ্টিশ্যন হোৱা নাছিলে তো একেলগতে গোটেই ইণ্ডিয়াখন পাৰ্টিশ্যন হোৱা নাছিলে তো আমাৰ ইণ্ডিয়াতে বা আমাৰ ইণ্ডিয়ান বাউণ্ডেৰীতে ঢাকা আছিলে চ' ঢাকাত মিটিংখন হৈছিলে 30 December 1906 This meeting was organized by Nawab Salimullah and the prescribed by Nawab Bikor ul Mulk okay so a meeting kone organize koisile এজন নবাব মানে ৰয়েল ফেমিলি isn't it নবাবক কাক কোৱা হয় ৰয়েলিটি যাৰ মানে ৰজাৰ বংশৰ হয় না তো নবাব সালিমুল্লাহ তেওঁ মানে প্ৰেসক্ৰাইব কৰিছিলে অৰ্গানাইজ কৰিছিলে আৰু লিড কৰি ৰৈছিলে নবাব বিকৰ উল মুল্ক এই দুজনে মুছলিম লিডাৰ হয় ডাঙৰ মুছলিম লিডাৰ ঢাকাৰ সো এই দুজনে এই মিটিংখন অৰ্গানাইজড কৰিছিলে okay In this historic session, a political organization named All India League, Muslim League, was established. And a meeting ba a session today, All India Muslim League, at a Muslim organization was established. Okay, the question will definitely arise when and where the first political organization of the All India Muslim League was established. So, it is mono rakhiba. Code boli kole that is in
Dhaka, and the meeting was prescribed by Nawab Salimullah and Nawab Bikorul Mulk. Okay, and in this historic session, a political organization named All India Muslim League was established. Okay, so momote edokhole buji paisa. So Nawab Salimullah, who led the creation of Muslim League, declared the aims and objective of this newly formed political organization of that day itself. So a political organization to Indian Muslim League, a political organization. So a political organization to ki aims hobo, ki objective hobo, loikho ki hobo, objective ki hobo, so ekhini directly titia prescribe kora hoisile. So moi objective khini eta pohi dim tolke honi jao bhalke. So what are the objective? First, to increase the sense of loyalty of the Muslim people to British. Okay, koise je jehetu British e amak bokhini subidha dise heikane Muslim people bu loyal hobo lebo Britishor karone, Britishor bhorokhato ba Britishor kam kajot tamane telokok support koribo lebo. So it should be the loyal Muslim people should show loyalty to the British. That is the first objective. Second, to keep aware the British government regarding the political right and the interest of the Muslim people. Yes, our British government proti homoite etu janai thikibole je amar Muslims manukhini political rights ki aru telokor interest bhuki ki telokor dream bhuki ki teloke ki fulfillment koribo bichaise etu jare British government e gom pai thake. Thirdly, to create the sense of unity among the Muslims people by removing the feeling of being frightened, disgusted and terrorized. Aru Muslim সম্প্ৰদায় মানুহখিনিৰ মাজত যাতে এটা ইউনিটি থাকে, যাতে তেওঁলোকে ফ্ৰাইটেন নহয়, তেওঁলোকে ডিসগাস্টেড নহয়, তেওঁলোকে টেৰৰাইজ নহয়, যাতে তেওঁলোক কোনো ভয় ভাবুকি খুৱাব নোৱাৰে আৰু তেওঁলোকে ইউনিটি হৈ থাকে, একজুট হৈ থাকে, হেতু কাৰণে কাম কৰিব। কোনে কাম কৰিব? দ্যাট পলিটিক্যাল অৰ্গানাইজেশ্যন, এণ্ড দ্য নেম অফ দ্য পলিটিক্যাল অৰ্গানাইজেশ্যন ইজ অল ইণ্ডিয়া মুছলিম লীগ। অ'কে, চ' হোপ আপ টু হিয়াৰ দিয়াৰ ইট ৱাজ ক্লিয়াৰ। মোৰ মতে এইডোখৰকে তোমালোকৰ ক্লিয়াৰ হৈছে। অ'কে, নেক্সট, Viceroy Lord Minto and the Secretary of the State for India, Lord Morley, expressed their satisfaction with the activity of Muslim League. Our Muslim League arambonit jumbu objective loise ba jumbu kam korise ei kambut satisfy hoise Lord Minto, Viceroy Lord Minto satisfy hoise or Secretary of the State for India Lord Morley satisfy hoise. Etia moi eta yate difference agoteu koisu hoyto ei video tu koisu Secretary of the State for India aru Viceroy both duta beleg post. Viceroy to hol is a person who ruled India on behalf of British King and Queen. British King or Queen on behalf of june India rule kore hejonke Viceroy boli koy. Secretary of the State kun, Secretary of the State was a British minister who will be in England, who is sitting in England, who control Indians work, who control Indian affairs from London. So Secretary of the State for India mane ejon enuka ejon পদবী বা এনেকুৱা এজন পদ এনেকুৱা এটা পোষ্ট যোন এজন ব্ৰিটিছ মিনিষ্টাৰে লৈ থয় আৰু সেই ব্ৰিটিছ মিনিষ্টাৰজন ইংলেণ্ডত থাকে তেওঁ তাৰ প্ৰায় ভাইসৰয়ক তাৰমানে কি কৰে নীতি নিৰ্দেশনা দি থাকে। দ্যাট মিনছ হি একচুৱেলি গাইড ভাইসৰয় টু ডু দিছ এণ্ড ডু ডেট এণ্ড ভাইসৰয় ডাইৰেক্টলি কানেক্ট উইথ Secretary of the State to what to do and what to not. So Secretary of the State and Viceroy is a two different posts. So Viceroy Lord Minto আৰু Secretary of the State Lord Morley, okay, তেওঁলোকে দুজনে স্যাটিসফ্যাকশন এক্সপ্ৰেছ কৰিলে যে মুছলিম লীগে যিখিনি কাম কৰি আছে সেইখিনি ভাল কাম কৰি আছে, তেওঁলোকৰ স্যাটিসফ্যাকশন হৈছে। These two British officials took the opportunity of the difference of religion and opinion between Hindu and Muslims for political gain. আৰু এই ব্ৰিটিছ অফিচিয়েল দুজনে তাৰমানে লৰ্ড মৰলে আৰু লৰ্ড মিণ্টো তেওঁলোকে ভালকৈ গম পাইছিলে এইটো এটা ডাঙৰ অপৰচুনিটি যাতে আমি ৰিলিজন বেচিছত হিন্দু আৰু মুছলিমৰ মাজত আমি পাৰ্থক্যটো বা ডিভিজনটো ক্ৰিয়েট কৰিব পাৰিম আৰু সেইটো আমাৰ কাৰণে ডাঙৰ পলিটিক্যাল গেইন হ'ব। Okay, Lord Minto also planned to bring the moderate group of Congress close to British government. Acha eta kotha koy Lord Minto eta aru chesta korisile jonto Congress jonto amar first political party Indian first political party asle he Congress ot jonto moderate groups of leaders asle moderate group mane jonbo eta mane bekikke besi changes ni bisare ba তেওঁলোকে পিস বিচাৰে he manukhiniku chesta korisile jate Lord Minto e nijor pine tanibole যাতে কংগ্ৰেছৰ মাজতো ডিভিজন ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰিছিলে, কংগ্ৰেছ পাৰ্টিটোৰ মাজতো ডিভিজন ক্ৰিয়েট কৰিব চেষ্টা কৰিছিলে। Okay, the Muslim owned separate electorate through the Indian Council Act Morley Minto reforms 1909. And finally, Muslim ebu kora kane Muslim League jonkhini তেওঁলোকক satisfaction দিছে আৰু হেতু কাৰণে finally separate electorate দিয়া হল through an act, and the name of this act was Indian Council Act,
আৰু সেই একখনক আমি মৰলে মিণ্টু ৰিফৰ্ম বুলিও কওঁ কেলে মৰলে মিণ্টু বিকজ তেওঁলোকৰ দুজনৰ আণ্ডাৰ ব্ৰিটিছ এই দুজন ব্ৰিটিছ অফিচিয়েলৰ আণ্ডাৰ এইটো ৰিফৰ্মেশ্যন মানে চেঞ্জ হৈছিলে আৰু সেইকাৰণে এইটো আমি ইণ্ডিয়ান কাউন্সিল এক্ট 1909টোক আমি মৰলে মিণ্টু ৰিফৰ্ম বুলিও কওঁ 1909 আৰু আফটাৰ দিছ মুছলিম own separate electorate okay separate electorate মানে কি হেতু আকৌ মই এতিয়া নকলেও হ'ব মই আগতে তোমালোকক হয়তো ভালকে বুজাই দিছো okay the Muslim League emerged as an active political organization opponent to Indian National Congress and to able to represent Indian Muslims they could easily win the British political right by taking the opportunity of loyalty to British this league soon became a force to weaken the Indian National Congress in March 1910 the head office of Muslim League was transferred to Lucknow okay the Muslim League eta ki hol as a opponent hol car opponent hol eta congress or opponent hol congress eta political party or Muslim League eta political party to eta tame is a good opponent of what you can say Indian National Congress aru ei Muslim League kak represent kore totally Muslims ok represent kore eta kotha mone riba congress aru Muslim League er major etai difference congress e dutake represent kore Hindu as well as Muslim ha hetu homoy mani loa goisle je hinduk besi represent kore but their objective ot ketiao kwa na je teloke akol hindu kare matiko কিন্তু Muslims League is only a political organization who only work for the development of the Muslims people or the Muslims community so there is a difference between Muslims League and Congress at that point of time moi etu bujai disu so jate they could easily win the political right aru jehetu loyal asle britishor kane loyal asle political rights bu teloke easily pai goisile okay এটো এটা বিগ ফোর্স মুসলিম লীগ become a very big force আৰু ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছ উইকেন হৈ গৈছিল তাৰমানে উইকেন মানে কি কমজোৰ হয়নে তেওঁলোকে তাৰমানে অলপ যেহেতু সেপাৰেশন পাইছে আৰু অলপ ব্ৰিটিছে চেষ্টা কৰিছে যে তেওঁলোকক অকমান এঘৰিয়া কৰি দিয়া এঘৰিয়া মানে তেওঁলোকক সেপাৰেট কৰি দিয়া তেওঁলোকক অটৰাই দিয়া যাতে মানুহে ন্যাশনাল কংগ্ৰেছক আকৌ তাৰমানে মুসলিম মানুহে আকৌ যাতে ভৰসা কৰিব নোৱাৰে তো তেনে ধৰণে এটা পিকচাৰ ক্ৰিয়েট কৰিবলৈ ব্ৰিটিছে চেষ্টা কৰিছিল okay আৰু এটা লাষ্টত দিয়া হৈছে in March 1910 the head office of Muslim League was transferred to Lucknow আৰু এটো ইয়াত কোৱা হৈছে যে যোনটো হেড অফিস ঢাকাত আছিল মুসলিম লীগৰ হেড অফিসটো প্ৰথম ঢাকাত আছিল আৰু ঢাকা পৰা এটো ট্ৰান্সফাৰ কৰি দিয়া হল কলৈ লখনৌলৈ it was been transferred from Dhaka to Lucknow the headquarter of Muslim League the headquarter of Muslim League was first established in Dhaka and but in 1910 it was transferred to Lucknow okay so he got to monot rakhiba I hope this page was clear to you okay acha so moi a Muslim League e gote part to ke complete kori dum e holoke the Swadeshi movement will start in the another class okay I could not able to make big long what you can say video it takes lot of time also and also to upload it takes lot of time so লাহে লাহে পঢ়িছাম আমি ডিটেইলছত পঢ়িছাম হেতুই মই বিচাৰিছো আৰু মোৰ ভিডিওখিনি চাই থাকিলে তোমালোকে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিবা okay so the Muslim League could not influence every section of the society it was confined to some high class conservative people and when the proposal of partition was repealed in 1911 the importance of Muslim League declined after the demise of Salimullah in 1905 the conservative characteristic of Muslim League went under the tremendous change okay মনত ৰাখিবা ইয়াত আৰু এটা কথা কই ন এটা মুসলিম লীগ যেহেতু তেওঁলোকে চেষ্টা কৰি আছিল মুসলিমৰ ডমিনেশন মুসলিমক সাপোর্ট কৰিবলে ব্ৰিটিছৰ প্ৰতি লয়াল হ'বলে ওকে কিন্তু মুসলিম লীগে এভৰি সেকশন অফ দা সোসাইটি নিজৰ পিনে ইনফ্লুয়েন্স কৰিব পৰা নাছিলে ইট কুড নট এবল টু ইনফ্লুয়েন্স এভৰি সেকশন অফ দা সোসাইটি প্ৰতিটো সেকশন অফ দা সোসাইটি ইনফ্লুয়েন্স কৰিব পৰা নাছিলে বিশেষকৈ মুসলিম লীগে কাক ইনফ্লুয়েন্স কৰিছিলে হাই ক্লাছ আৰু কনজাৰভেটিভ পিপল মানে যোনে চেঞ্জ বেছি নিবিচাৰে okay conserve manuhu আৰু হাই ক্লাস মানুহে তেওঁলোকে ইনফ্লুয়েন্স কৰিছিল বাকি লোৱাৰ ক্লাস মানুহক ইমান ইনফ্লুয়েন্স কৰিব পৰা নাছিলে তাৰ উপৰিও যেতিয়া পাৰ্টিশন অফ বেংগল টু ৰিপিল হৈ গল ৰিপিল মানে কি হৈ গল ৰিপিল শব্দটো অৰ্থ হল উইথড্ৰ অৰ্থাৎ মই ক'বলৈ গলে মানে লটো নাইকিয়া হৈ গল okay law to abolish হৈ গল abolish মানে নাইকিয়া হৈ গল যেটা পাৰ্টিশন অফ বেংগল টু নহল 1911 ৰ এটো laterally reveal মানে অটৰাই লোৱা হল পাৰ্টিশন অফ বেংগল টু অটৰাই লোৱা হল 1911 ত তেতিয়া মুসলিম লীগৰ যোনটো
পাৱাৰ বা মুছলিম লীগৰ যোনটো হোৱাট কেন চে ষ্টেটাছ সেইটো নাইকিয়া হ'বলৈ ধৰিলে লাহে লাহে ডিক্লাইন হ'বলৈ ধৰিলে বিশেষকৈ কাৰণটো হ'ল হোৱাই বিকজ মই ক'লোঁ মুছলিম লীগটো বেছি ইনফ্লুৱেঞ্চ কৰিছিলে অনলি টু দ্য হাই ক্লাছ এণ্ড দ্য কনজাৰ্ভেটিভ পিপলছ অ'কে মষ্টলি টু দ্য হাই ক্লাছ এণ্ড দ্য কনজাৰ্ভেটিভ পিপল ইয়াত মিডিল ক্লাছ আৰু লোৱাৰ ক্লাছ ষ্টেটাৰ মানুহখিনি বহুত কম আছিলে আৰু সেইকাৰণে যেতিয়া পাৰ্টিশ্যন অফ বেংগলটো ৰিপিল হৈ গ'ল চেঞ্জ হৈ গ'ল 1911ত তেতিয়া তাৰমানে ইয়াৰ যোনটো ষ্টেটাছ মুছলিম লীগৰ ষ্টেটাছটো লাহে লাহে নাইকিয়া হ'বলৈ ধৰিলে ডিক্লাইন ডেট মিনছ এণ্ড আফটাৰ দ্য ডিমাইজ অফ চালিমুল্লাহ আৰু যেতিয়া চালিমুল্লাহ মৃত্যু হ'ল চালিমুল্লাহ এতিয়া কোন আছিলে বুলি ক'লে চালিমুল্লাহ ইজ ওৱান অফ দ্য পপুলাৰ লিডাৰ অফ ঢাকা আৰু মুছলিম লীগ ক্ৰিয়েট কৰাত তেওঁ বৰ অৱদান আছে হি প্লেড এ ভেৰি ইম্পৰ্টেণ্ট ৰ'লছ টুৱাৰ্ড দ্য ক্ৰিয়েশ্যন অফ মুছলিম লীগ এণ্ড when in 1905 Salimullah died okay so Muslim League totally তেওঁৰ যোনটো একচুৱেল ষ্টেটাছ বা মুছলিমৰ যোনটো একচুৱেল ফিলচফি বা ইডিঅ'লজি সেইবোৰ নাইকিয়া হৈ গ'ল আৰু তাত বিভিন্ন ট্ৰিমিডিয়েট চেঞ্জেছ আহিলে আৰু লেটাৰলি মুছলিম লীগৰ যোনটো একচুৱেলি যোনটো কম মই আইডেণ্টিটি সেই আইডেণ্টিটিটো নাইকিয়া হৈ গৈ থাকিল আৰু এটা সময়ত মুছলিম লীগটো বন্ধ হৈ থাকিলে ক্ল'জড okay so that is the end of Muslim League because why because Partition of Bengal was repealed in 1911 repealed মানে কি repealed মানে চেঞ্জ হৈ যায় Partition of Bengal to হ'বলৈ নিদিয়া Partition of Bengal repealed হৈ গ'ল 1911 আচ্ছা তোমাকে সুধিব পাৰা স্যাৰ 1905 ত ষ্টাৰ্ট হৈছিল 1911 ত গৈ ৰিপিল হৈছে yes আৰু ৰিপিল কেলে হৈছে আৰু কেলে চেঞ্জ কেলে Partition of Bengal টো নহল সেইটো সময়ত বহুত মানুহে প্ৰতিবাদ কৰিছিল বহুত মানুহ সাংঘাতিক মানুহ তাৰমানে হিন্দু মুছলিমছ বহুত একেলগতে আহি প্ৰতিবাদ কৰি আছিলে আৰু ফাইনেলি তাৰমানে সেইকাৰণে ব্ৰিটিছ গভৰ্ণমেণ্টে মানিবলৈ বাধ্য হৈ গ'ল যাতে Partition of Bengal কৰাটো ইমান ইজি নহ'ব আৰু সেইকাৰণে ফাইনেলি 1911 ত এইটো ৰিপিল কৰি দিলে তাৰমানে উইথড্ৰ কৰি দিলে অ'কে চ' হোপ ইউ হেভ আণ্ডাৰষ্টুড টিল নাও আৰু এই পাৰ্টটো হয়তো ভালকৈ বুজি পালা চ' আজিৰ কাৰণে ইমানেই হ'ব বিকজ আমি হাফ এন আৱাৰ ক্লাছ এটাই ল'ম বা মোৰ ভিডিঅ'টো এৰাউণ্ড 20 to 25 মিনিটছ বা 30 মিনিটছহে হ'ব যাতে তোমালোকে যিখিনি মই পাওঁ সেইখিনি ভালকৈ বুজি পোৱা চ' কণ্টিনিউছলি ভিডিঅ' পাই থাকিবা এতিয়া মোৰ বিশেষকৈ একো কাম নাই মই কণ্টিনিউছলি ভিডিঅ' দি থাকিম আৰু তোমালোকে ভালকৈ পঢ়ি যাব বুলি আশা কৰিলোঁ ভিডিঅ' ভাল লাগিলে মই আকৌ কৈছোঁ শ্বেয়াৰ ছাবস্ক্ৰাইব লাইক কৰি দিবা থেংক ইউ